পিতৃভক্তি, গুরুসেৱা আৰু আধ্যাত্মিক চিন্তা চেতনাৰে সমাজ সেৱাত আত্মনিয়োগ কৰি অহা টিহুৰ ডক্টৰ মহিধৰ পাঠকৰ একক প্ৰচেষ্টাত গঢ়লৈ উঠা গুৰুগৃহ নামৰ এটি সামাজিক ন্যাসৰ উদ্যোগত বহৰী সত্ৰত আজি 50 জোপা ৰঙা চন্দন গছ পুলি ৰোপণ কৰা হয়। গুৰুগৃহ নামৰ সংস্থাটোৰ উদ্যোগত উত্তৰ পূব ভাৰতৰ হৰিদেৱ সংঘৰ সভাপতি কুলীন চন্দ্ৰ গোস্বামীয়ে বহৰী সত্ৰত ৰঙা চন্দন গছ পুলি ৰোপণ কৰি সত্ৰ যাত্ৰা কাৰ্যসূচীৰ শুভাৰম্ভণি কৰে। উল্লেখ্য যে সত্ৰ যাত্ৰা কাৰ্যসূচীৰ অধীনত অসমৰ সত্ৰসমূহৰ অৰ্থনৈতিক উন্নয়নৰ লক্ষ্যৰে ডক্টৰ মহিধৰ পাঠকে আৰম্ভ কৰা গুৰুগৃহ সত্ৰ যাত্ৰা কাৰ্যসূচী অনুসৰি প্ৰতিখন সত্ৰতে 50 জোপাকৈ ৰঙা চন্দন গছৰ পুলি ৰোপণৰ লক্ষ্য লৈছে ডক্টৰ মহিধৰ পাঠকে। উক্ত অনুষ্ঠানত নাট্যগুৰু কুমুদ ভট্টাচাৰ্য, সাংস্কৃতিক মহাসভাৰ উপসভাপতি উমেশ বৰ্মন, কিৰণ মেধি, সোমনাথ তালুকদাৰ, মহাদেৱ দাসকে আদি কৰি কেইবাগৰাকীও বিশিষ্ট লোকে অংশগ্ৰহণ কৰে।